পুনৰ গৌৰৱ গগৈৰ গগৈ পলিটিক্স অখিল গগৈ লুৰিণজ্যোতি গগৈৰ সৈতে একেলগে বাইক ৰেলী কৰিব খোজে গৌৰৱ গগৈ তিনিটা গগৈ লগ লাগিলে ব্লকবাষ্টাৰ হ'ব ৰাইজে বিচাৰে গগৈ পলিটিক্স মিত্ৰতাৰ বাবে পুনৰ লুৰিণজ্যোতি আৰু অখিল গগৈলৈ প্ৰস্তাৱ আগবঢ়ালে সাংসদ গৌৰৱ গগৈয়ে প্ৰত্যাখ্যান কৰিলে লুৰিণ অখিললৈ প্ৰস্তাৱ দিবলৈ এৰা নাই গৌৰৱ গগৈয়ে লগতে অজন্তা নেওগকো প্ৰত্যাহ্বান গৌৰৱৰ প্ৰয়াত তৰুণ গগৈৰ পৰা পোৱা আদৰ বিজেপিৰ পৰা লৈ দেখাওক বুলি গৌৰৱ গগৈয়ে প্ৰত্যাহ্বান জনালে ন বিজেপি নেত্ৰীগৰাকীক আনহাতে অজন্তাৰ বিজেপি গমনে গোলাঘাট সমষ্টিত কংগ্ৰেছৰ ভেটিত তিল মানো ক্ষতি নকৰে বুলি জনালে কংগ্ৰেছ সাংসদগৰাকীয়ে মই ৰাজহুৱা ভাৱে কৈছো ভুল হৈছে যিমান নিষ্ঠাৰে কংগ্ৰেছ কৰ্মীসকল প্ৰয়াত নগেন নিয়োগদেৱৰ সময়ৰ পৰা তাৰপিছত তেওঁক চাৰিবাৰকৈ গোলাঘাট সমষ্টিৰ বিধায়িকা হিচাপে বিধানসভালৈ পঠালে আজি তেওঁলোকক পাহৰি আজি তেওঁ নতুন ঘৰত সোমাইছে তো দুৰ্ভাগ্যজনক কথা কি যিখন গোমাৰীগুৰি ব্লক য'ত অজন্তা বাইদেউ ইমান বছৰৰ পৰা নিজৰ নিৰ্বাচনত প্ৰত্যেক নিৰ্বাচনত গোমাৰীগুৰি ব্লকৰ পৰা লিড পায় সেই একে গোমাৰীগুৰি ব্লক কংগ্ৰেছৰ কাৰ্যালয় তেখেতৰ বিজেপি গমনৰ পিছত আজি তাত তলাচাবি বান্ধি আজি বন্ধ কৰা গৈছে আটাইতকৈ দুৰ্ভাগ্যজনক কথা আৰু আগন্তুক দিনত মই ভাবোঁ কি তেওঁ গম পাই যাব যিমান মৰম আৰু সন্মান কংগ্ৰেছৰ ভিতৰত পাইছিল আগতে মই কৈছোঁ তাৰ 10% নাপায় বিজেপি আজি মই ক'বলৈ বিচাৰোঁ তেওঁ তাৰ 1% মৰম সন্মান তেওঁ বিজেপি দলত নাপায় ৰাইজেতো বিচাৰি আছে ৰাইজৰ দল আৰু সেইকাৰণে ৰাইজৰ দল আৰু অসম জাতীয় পৰিষদ মোৰ তেওঁলোকৰ দুয়োজনৰ প্ৰতি আজি তাৰিখত ব্যক্তিগতভাৱে একো ক'বলৈ মানে মোৰ বেয়া একো নাইয়ে মই তেওঁলোকক স্বাগতম জনাইছোঁ যি সময়ত তেওঁৰ মন সলনি হয় যি সময়ত তেওঁ নিৰ্ধাৰিত কৰি লয় যে বিজেপিক হৰোৱাটোৱে হ'ল মূল উদ্দেশ্য তেওঁলোকে মোক ফোন কৰি আমি সেই বাইক ৰেলীৰ আগন্তুক দিনত সেই বাইক ৰেলীৰ কথা পাতিব পাৰোঁ ৰাজ্যৰ বিধানসভা নিৰ্বাচনলৈ মাত্ৰ কেইটামান মাহ বাকী আছে আগন্তুক বিধানসভা নিৰ্বাচনক লৈ তৎপৰ হৈছে এতিয়া শাসক বিৰোধী কংগ্ৰেছৰ মহাজোঁটৰ মুখ্যমন্ত্ৰী পদৰ প্ৰাৰ্থী হ'ব কোন আসন বুজাবুজি লৈ কিমান আগবাঢ়িছে মহাজোঁটত চামিল হোৱা দল মুখ্যমন্ত্ৰী হ'ব কোন কোনে ধৰিব কংগ্ৰেছ মহাজোঁটৰ গুৰিপথা ব্যক্তিগত স্বাৰ্থ বিসৰ্জনৰ বাবে সাজু মহাজোঁট নিৰ্বাচনৰ পূৰ্বে ঘোষণা নহয় মুখ্যমন্ত্ৰীৰ প্ৰাৰ্থী কংগ্ৰেছ AIUDF আঞ্চলিক গণমৰ্চাকে ধৰি ৰাজ্যৰ ছটা ৰাজনৈতিক দল গঠন কৰা মহাজোঁটৰ মুখ্যমন্ত্ৰী পদৰ প্ৰাৰ্থী সন্দৰ্ভত এতিয়া স্পষ্ট কৰি দিলে প্ৰদেশ কংগ্ৰেছৰ তত্বাৱধায়ক জিতেন্দ্ৰ সিঙে কংগ্ৰেছ পাৰ্টি কলেক্টিভ লিডাৰশ্বিপ কে সাথ ইয়ে চুনাও লড়েগী হামারা জো আখিরি মে পার্টি কা এক কার্যকর্তা হ্যায় ও ভি মুখ্যমন্ত্রী বন সকতা হ্যায় जो एक बूथ लेवल का एक कार्यकर्ता है वो भी मुख्यमंत्री बन सकता है ये एक इंटरनल डेमोक्रेसी और ये एक खासियत कांग्रेस पार्टी की है इलेक्शन आप घोषणा ही नहीं करोगे या हम हमारे लिए हमारा जो कांग्रेस का कार्यकर्ता है वो हमारा चेहरा है इस चुनाव के लिए মহাজোঁটত চামিল হোৱা দলসমূহৰ মাজত আসনক লৈ প্ৰতিক্ৰিয়াৰ মাজতে কংগ্ৰেছ নেতৃত্বই ক'লে সমূহীয়া নেতৃত্বত নিৰ্বাচন খেলিব কংগ্ৰেছে আলোচনা মৰ্মেহে হ'ব আসনৰ বুজাবুজি हम सब मिलकर बैठकर उसका फैसला करेंगे सभी सीनियर लीडर्स उसका फैसला करेंगे और जब पर्सनल इंटरेस्ट हम छोड़ देंगे हमारा तो मेरे ख्याल से कोई भी झगड़ा या कोई भी मिसअंडरस्टैंडिंग नहीं होने वाली है क्योंकि और छह की सारी पार्टीज अपना पर्सनल इंटरेस्ट छोड़कर आसाम को आगे रख के चुनाव लड़ेंगे ইফালে কংগ্ৰেছে নিৰ্ধাৰণ কৰা 100+ লক্ষ্য কটাক্ষ কৰাৰ পাছত বিজেপিক উভতি ধৰিলে কংগ্ৰেছ সাংসদ প্ৰদ্যুৎ বৰদলৈ আৰু আব্দুল খালেক বিৰোধী মহাজোঁটক লৈ নাৰ্ভাছ হৈছে বিজেপি আজমলক হুজুৰ হুজুৰ বুলি পদ লেখন কৰে হিমন্তই বাংলাদেশৰ মন্দিৰত গৈ হিমন্তইহে পূজা কৰে অহংকাৰত ডুবিব নালাগে বিজেপি তেওঁ বাংলাদেশলৈ সেইটো কথা ক'ব সেই বাংলাদেশলৈ তেওঁ প্ৰায়ে যে আশীৰ্বাদ ল'বৰ কাৰণে যে তেওঁ গৈ থাকে যে বাংলাদেশলৈ গৈ থাকে পদৰ দিন আজমলক হুজুৰ হুজুৰো মাতি পেলাই পদলেহনো কৰে তেওঁ তেনেকুৱা নেকি তেওঁলোকৰ লেটিও সেইটো যিকোনো কথা কয় লাগবান নোহোৱা কথা বিজেপি মিত্ৰজোঁটে 20খন আসন পায়নে নাই তাৰো ঠিকনা নাই আমি 101+ কৈছোঁ ৰাইজৰ ইচ্ছা হ'লে 125 দিব পাৰে শনিবাৰে মহানগৰীত অনুষ্ঠিত হয় প্ৰদেশ কংগ্ৰেছৰ জিলা আৰু ৰাজ্যিক পৰ্যায়ৰ মুখপাত্ৰসকলৰ বিশেষ কৰ্মশালা
এই কর্মশালার মাজতে কংগ্রেস মহাজোটের নির্বাচনী তৎপরতা আর বিজেপির কটাক্ষ ভরা বাক্যবাণর প্রত্যুত্তর দিয়ে প্রদেশ কংগ্রেস। গুয়াহাটির পর ভাস্কর জ্যোতি হাজরিকা, নিউজ 18, অসম নর্থইষ্ট। মহানগরী বতাহকুলিত আত্মহত্যা চাঞ্চল্যকৰ ঘটনা। কোঠালিত জুই লগাই আত্মহত্যা করে প্রণয় ছেত্রী নামৰ এজন লোকে। জ্বলি থকা অবস্থাত উদ্ধার হয় মৃতদেহটো আৰু আৰক্ষীয়ে নিশ্চিত কৰিছে এই আত্মহত্যাৰ ঘটনা। লোকজনৰ পিতৃ আৰু পুত্ৰ আছিল ঘৰটোত আৰু ঘটনাক লৈ অঞ্চলটো তীব্র উত্তেজনাই বিৰাজ কৰিছে। বাস ষ্টেশন আছিল নেকি? বহুত মাথা ঠট খায় খায় ইয়াতে মানে বাপেকর পুতেক থাকে দুজনে, ছোৱালী দুটা আছে, এটা দিল্লীত বিয়া হয়েছে, এটা মানে ডিমাপুরত। দেউতাকে একো গম নাপাওঁ বুলি কৈছে, মানে কালি মোৰ পৰা 2000 টাকা পয়সা আছিলে, মোৰ পৰা 2000 লৈ গৈছে, তাৰপিছত যি কৰা কর বেটা বুলি ক'লোঁ। তাৰপিছত ৰাতি বোলে সি আহি কিনে মদ চদ খালে, খাই কিনে তাৰপিছত মানে উল্টা পুল্টা কৰি আছে, তাৰমানে উল্টা পুল্টা কেতিয়া কিবা ছুৰি লৈ কিবা লৈ এনেকুৱা লৈ কামটো কৰি আছে। তাৰ বাপেকে একো ওপৰত খোৱা বুলি ক'লে, এতিয়া মোক কোৱা বাপেকে কোৱা নকৰি। কিন্তু মই এটা বস্তু মোৰ কাৰিকৰী কৈছিল, তাৰমানে ই তাৰ ল'ৰাটো অলপমান কৈ আছে, বাবুটো অলপমান চাবি বুলি কৈছিলে মোক। কিন্তু আৰু ৰাতি ঘৰত যোৱাৰ পাছত ক'তো মনত থাকে, ৰাতিপুৱা কিন্তু চালোঁ কথাটো ধোঁৱা জ্বলি থকাটো। মানে কালি কৈছিলে দেউতাকে মই মৰি যাম, কাক কৈছিলে কথা? এইটো মানে বজাৰত কথা শুনা পালি, তাৰমানে মৰি যাম নিজে বুলি কৈছিল, তাৰমানে ফেন বটল লৈ আছিলে, ফেনলৰ বটলটো, ফেনল খাইকে মৰি যাম বুলি কিনে নিজে কৈ আছিল। আমাৰ আমি আহি যেতিয়া চাওঁ চিলিণ্ডাৰ দুটা জ্বলি আছিল, আমি ফাৰ্ষ্ট টাইম চিলিণ্ডাৰ দুটা তাৰ পৰা নমাই দিলোঁ। তাৰপিছত ভিতৰৰ ফালে চাই দেখোঁ মানে বিছনাখনত হেৰি আছে, তেতিয়ালৈকে ক'ব পৰা নাই কোনোবা আছে নাই। এতিয়া জুইটো কমি নুমাল পানী মাৰি আমি হাতে দিয়ে বাল্টি দি পানী মাৰিলোঁ। পানী মৰাৰ পিছত জুইটো কমাৰ পিছত দেখি পাওঁ এটা মানুহ মানে জ্বলি আছে। কি নাম পা গম পালে? পিছত ডেটৰ পৰা নাম প্ৰণয় ছেত্ৰী বুলি। মানে সংঘাত হোৱাৰ হেৰি নাই, তেওঁ মানে যে দেউতাকে কোৱা মতে তেওঁ নিজে কৰিছে। খবৰ আৰু আছে, চাই থাকক চিটি 18, ঘূৰি আহিম এটা সৰু বিৰতিৰ পিছত। হাতীৰ পিঠিত উঠিল সাংসদ ৰঞ্জন গগৈ তথা উচ্চতম ন্যায়ালয়ৰ অৱসৰপ্ৰাপ্ত মুখ্য ন্যায়াধীশ ৰঞ্জন গগৈ। আনহাতে কাজিৰঙাত বাহৰ পতা বলিউডৰ অভিনেতা আয়ুষ্মান খুৰানাই কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ এটা বন শিবিৰত উপস্থিত হৈ কি কৰিছে চাওঁ আহক। হাতীৰ পিঠিত উঠিল সাংসদ ৰঞ্জন গগৈ, সপৰিলে কাজিৰঙাত উপস্থিত হল উচ্চতম ন্যায়ালয়ৰ অৱসৰপ্ৰাপ্ত মুখ্য ন্যায়াধীশ ৰঞ্জন গগৈ। হাতীৰ পিঠিত উঠি কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান ভ্ৰমণ কৰিলে উচ্চতম ন্যায়ালয়ৰ অৱসৰপ্ৰাপ্ত মুখ্য ন্যায়াধীশগৰাকী আৰু তেওঁৰ পৰিয়ালে। কাজিৰঙাত নিশা যাপন কৰি কহৰা বনাঞ্চলৰ মিহিমুখত উপস্থিত হৈ হাতী চাফাৰী কৰাৰ পিছতে আগৰাতলি বনাঞ্চলত জীপ চাফাৰীৰো আনন্দ লয় পৰিয়ালৰ সৈতে। আনহাতে কিছুদিন ধৰি ভুল ছবিৰ শ্বুটিঙৰ বাবে কাজিৰঙাত বাহৰ পতা বলিউডৰ অভিনেতা আয়ুষ্মান খুৰানাই কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ এটা বন শিবিৰত উপস্থিত হৈ বনকৰ্মীৰ লগত মনৰ ভাৱ আদান প্ৰদান কৰে। বনকৰ্মীৰ লগত ভাৱ বিনিময় কৰা আৰু বন শিবিৰৰ পৰিৱেশৰ ভিডিঅ' নিজে সংগ্ৰহ কৰি অভিনেতাজনৰ ইনষ্টাগ্ৰাম একাউণ্টত আপলোড কৰিছে আয়ুষ্মান খুৰানাই। উল্লেখ্য যে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ দাঁতি কাষৰীয়া কাৰ্বি আংলঙত পৰিচালক অনুভৱ সিনহাৰ নিৰ্মীয়মান ছবিৰ শ্বুটিঙত ব্যস্ত হৈ আছে অভিনেতাজন। কাজিৰঙাৰ পৰা বিতুপন বৰা, নিউজ 18, অসম নৰ্থ ইষ্ট। 2021 নিৰ্বাচনত 100তকৈ অধিক আসন লাভ কৰিব বুলি বাৰম্বাৰ কৈ আহিছে শাসকীয় দল বিজেপিয়ে। কংগ্ৰেছ এআইএডিএফৰ ভোট বিভাজনৰ বাবে 2016 নিৰ্বাচনত জয়ী হৈছিল বিজেপি মিত্ৰজোঁটৰ বহুকেইগৰাকী প্ৰাৰ্থী। পিছে এইবাৰ কংগ্ৰেছ মহাজোঁট বন্ধন হ'ব নেকি বিজেপি মিত্ৰজোঁটৰ বাবে প্ৰত্যাহ্বান। কংগ্ৰেছ মহাজোঁট প্ৰত্যাহ্বান হ'ব নেকি বিজেপি মিত্ৰজোঁটৰ বাবে? 2016 নির্বাচনের ফলাফলক লৈ চিন্তিত গেরুয়া শিবির। বিজেপি মিত্রজোটে দাবি করার ধরনে বিজেপি প্লাস 100 প্লাসর যে মিশন আছে সেই মিশন সফল হবনে? কারণ
আমি যদি 2016 নির্বাচনী ফলাফল চাবলৈ যাও তার পরিসংখ্যা মতে কিন্তু বহুকেইটা সমষ্টিত এবাৰ বিজেপি পৰিব পাৰে ৰণত আৰু তাৰ ভিতৰত আছে নগাঁও জিলাৰ নগাঁও ৰহা বটদ্ৰৱা সমষ্টি ঠিকেই বিজেপিয়ে বারম্বার বিজেপি প্লাস হান্ড্রেড প্লাস বলে দাবি করলেও সংখ্যালঘু ভোটার থাকা সমষ্টিত এইবার বিজেপি মিত্রজোটর জয়ের পথ মসৃণ নহয়। এই কথা আমার নহয়, 2016 নির্বাচনী ফলাফলের পরিসংখ্যারহে। আন নালাগে নগাঁওর কেবাটাও সমষ্টিত প্রত্যাহ্বানের সম্মুখীন হব গেরুয়া দল। সমষ্টি বটদ্রবা আঙুলতা ডেকার বাবে বড় সহজ নহব এইবার জয়ী হওয়া। সমষ্টিটোত আঙুৰলতা ডেকাই 2016ত লাভ কৰিছিল 43,343টা ভোট, য'ত কংগ্ৰেছৰ প্ৰাৰ্থী গৌতম বৰাই লাভ কৰিছিল 40,458টা ভোট, এ আই ইউ ডি এফে লাভ কৰিছিল 33,022টা ভোট। কংগ্ৰেছ এ আই ডি এফৰ যদি বটদ্ৰৱা সমষ্টিত লাভ কৰা ভোটৰ সংখ্যা যোগ কৰা হয় এই সংখ্যা হ'বগৈ 73,480টা ভোট। অর্থাৎ আঙুৰলতা ডেকাতকৈ মহাজোট বন্ধনে লাভ কৰিছিল 32,622টা অধিক ভোট। ঠিক একেদৰে নগাঁও বিধানসভা সমষ্টিটো ৰূপক শৰ্মা জয়ী হৈছিল 66,706টা ভোট লাভেৰে, য'ত কংগ্ৰেছে 53,442টা, এ আই ইউ ডি এফে 18,038টা ভোট লাভ কৰিছিল। এই সমষ্টিটো প্ৰত্যাহ্বানৰ সন্মুখীন হ'ব পাৰে বিজেপি। একেই সমীকরণ রহা বিধানসভা সমষ্টির ক্ষেত্রতো। সমষ্টিটোত বিধায়ক ডিম্বেশ্বর দাসে লাভ কৰিছিল 76,504টা ভোট, ইয়ার বিপরীতে কংগ্রেসে 43,867টা ভোট, এ আই ইউ ডি এফে লাভ কৰিছিল 38,767টা ভোট। অর্থাৎ রহা বিধানসভা সমষ্টিটো প্রত্যাহ্বানের সম্মুখীন হব বিজেপি মিত্রজোট। ইফালে অগপৰ দখলত থকা ব্ৰহ্মপুৰ সমষ্টি যদি পুনৰ অগপক এৰি দিয়ে সমষ্টিটো মিত্ৰজোঁটে হেৰুৱাব বুলি চৰ্চা চলিছে বিজেপিৰ ভিতৰ চৰাত। অৱশ্যে শাৰীৰিক অসুস্থতাৰ বাবে প্ৰফুল্ল কুমাৰ মহন্ত যদিহে নিৰ্বাচনত অৱতীৰ্ণ নহয় সমষ্টিটোত দীৰ্ঘদিনে বাহৰ পাতি থকা মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ ঘনিষ্ঠ বিগত নিৰ্বাচনৰ চামগুৰিৰ প্ৰাৰ্থী জিতু গোস্বামীয়ে সমষ্টিটোত টিকট লাভৰ পূৰ্ণ সম্ভাৱনা আছে। উল্লেখ্য যে মিত্রতার পাশত আবদ্ধ নোহাকয়ে সামগ্রী রূপহী ঢিং সমষ্টি কংগ্রেস আর এ আই ডি এফর দখলত আছে। ক্যামেরাত অঞ্জনের সহযোগত রাজু বড়া, নিউজ 18, অসম নর্থ ইস্ট। আগন্তুক নির্বাচন হব অসমীয়ার অস্তিত্ব রক্ষার যুঁজ, অসমীয়া ভাষা সংস্কৃতি রক্ষার সপক্ষে হব এই যুঁজ। মরিগাঁওত এই মন্তব্য প্রদেশ কংগ্রেসের তত্ত্বাবধায়ক জিতেন্দ্র সিংয়ের। মরিগাঁওর বিহুতলি খেলপথারত গণ সমাবেশত অংশ লৈ এই মন্তব্য করে কংগ্রেস নেতাগৰাকীয়ে। বিজেপি সরকারের সমালোচনা রিপুণ বৰা আৰু প্ৰদ্যুৎ বৰদলৈ। আমি অসম রক্ষা করার এখন যুঁজ, অসমীয়া মানুষের অধিকার, অসমীয়া মানুষের অস্তিত্ব রক্ষা করার এখন যুঁজ। আর ইয়াত এ আই ইউ ডি এফর কথাটা কেউ আসছে এ আই ইউ ডি এফ এখনত এ আই ইউ ডি এফ 16 চনত আমার এ আই ইউ ডি এফ নাছিল, একটা কথা কোথাও নাছিল, আমি তেতিয়াও আমি উজনি কম ভোট পাইছো বা কম অসম পাইছো। এইবিলাক এইবার সেইবিলাক কথা নাহে, এইবার এ আই ইউ ডি এফ অমুক তমুক বা বিজেপি আর বিজেপির যেটো আগ্রাসন যেটো অসম বিরোধী যেবিলাক। আজি সিটি 18 আছিল ইমানেই, নমস্কার।